Hello viewers, what's up and welcome back to my channel. আৰু আজি আছো মই জোহাটৰ জেনকো লাইফষ্টাইলত যি হৈছে আপোনাৰ ঘৰখনৰ কাৰণে ওৱান ষ্টপ সলিউশন। ইয়াত আপুনি ফাউন্ডেশনৰ পৰা ফিনিশিংলৈকে সকলো ধৰণৰ বস্তু পাই যাব আৰু ইয়াত অল টোটাল 4টা ফ্লোৰ আছে। আজি আমি ফাৰ্স্ট ফ্লোৰলৈ যাম, তাত আপোনাৰ টাইলছৰ কালেকশ্যন আছে, সকলোখিনি দেখাম। গতিকে বলক মোলকৰ ভিডিঅ'টো আগবঢ়াম। আৰু এতিয়া মই দাদাৰ লগত কথা পাতিম, দাদাই দেখাব প্ৰডাক্টবিলাক কেনেকুৱা। দাদা আপোনাৰ নামটো? মোৰ নাম সুভাষ শৰ্মা। ফাৰ্স্ট মই আপোনাৰ এখন টাইলছৰ কথা সুধিবলৈ লৈছোঁ। এখন কি টাইলছ হয়? এইটো এক্সটেৰিয়ৰ টাইলছ হয়, ঘৰৰ ফ্ৰণ্টত লাগে। টেলিভিছন হৈ গ'ল, বিল্ডিং ৱাল হৈ গ'ল, কমপ্লিট এক্সটেৰিয়ৰ কাৰণে। ইয়াত আপোনাৰ মেইনলি যিখিনি টাইলছৰ কোম্পানী আছে সেইবিলাক আপোনালোকে কি কিহৰ ডিল কৰে? ব্ৰেণ্ডেড কোম্পানী ৰাখোঁ, কাজাৰিয়া, মটৰ, ৰয়েল টাচ, এনেকুৱা ধৰণৰ কোম্পানী ৰাখোঁ। আৰু এইটো কি হয়? এইখিনি এইবিলাকো চব টোটেলি এক্সটেৰিয়ৰ কাৰণে। ইয়াত আপুনি ভেৰাইটিজ পাই যাব। এইখিনি ডিজাইনখিনি আছে মানে ইয়াতে। ইয়াৰ সাইজ বেলেগ বেলেগ পাই যাব। এইটো 24/12 হয় আৰু এইটো 18/12 হয়। 18/12 এফালৰ ডিজাইন আছে নেকি? ইয়াত ভেৰাইটিজ পাই যাব। এইটো ভালেমান ভেৰাইটিজ আছে। আৰু এইবিলাকৰ ডিজাইনবিলাক লৈ পেলাই দামবিলাক বেলেগ বেলেগ হয় চবৰে? সাইজ লৈ দাম বেলেগ বেলেগ হয় আৰু কোৱালিটি ৱাইজ আৰু এইখিনি আপুনি কাজাৰিয়া পাব। আৰু বেলেগ ব্ৰেণ্ডো আছে, ৰ'ছা আছে, ভেল্টাছ আছে। আৰু এতিয়া নেক্সট দেখাব লৈছোঁ বাথৰুমৰ কাৰণে যিখিনি ডিজাইন আছে সেইখিনি চাই লওকচোন। ইয়াতে আপুনি ভেৰাইটিজ পাই যাব, কোম্পানী বেলেগ বেলেগ পাই যাব। এই ডিজাইনবিলাক ধৰক আমাৰ হিচাপত আমি ছেট কৰিছোঁ। আপুনি যদি অলপ মডিফাই কৰিব বিচাৰে ডিজাইনবিলাক মডিফাই কৰিব পাৰিব। যদি কোনোবাই যদি কাষ্টমাইজ ডিজাইন কৰোঁ বুলি ভাবে তেতিয়া পৰা যায়, মানে ডিজাইন দিলে আপোনালোকে বনাই দিয়ে। এইটোৰ চাইজ আছে আপোনাৰ 24/12 আৰু এইটো এটা চাইজ আছে 18/12। এইটো 18/12 হয়। ইয়াতো আপুনি ভেৰাইটিজ পাব। আৰু এটা সাইজ আছে 10/15। এইটো 10/15 সাইজবিলাক বেলেগ বেলেগ আছে। আৰু এইটো ডিজাইন লৈ পেলাই দাম হয়নে না স্কোৱাৰ ফিটত? স্কোৱাৰ ফিট ৱাইজ ৰেট আছে, ডিজাইন লৈও আছে, কোম্পানী ৱাইজো আছে, সাইজ লৈ আছে ৰেট। এইবিলাক আপোনাৰ বাথৰুমত ইউজ হয়। দাদা ফ্লোৰ টাইলছৰ কালেকশ্যন কেনেকুৱা আছে অলপ দেখাব নেকি? ফ্লোৰ টাইলছৰ কালেকশ্যন আপুনি চাই লওক। এইবিলাক আছে 2/2 সাইজৰ টাইলছ, 2 ফিট/2 ফিটৰ হয়। ইয়াৰ আপোনাৰ ভেৰাইটিজ বেলেগ বেলেগ আহে। এটাটো ডাবল চাৰ্জ আহে, নেনো পলিচ আহে, ডিজিটেল প্ৰিণ্ট আহে। এইটো কয় ডাবল চাৰ্জ। এইবিলাক টাইলছ হয় আপোনাৰ ডিজিটেল প্ৰিণ্টৰ টাইলছ হয়। ইয়াত আপুনি সাইজ বেলেগ বেলেগ পাই যাব। সাইজ যেনেকৈ এইটো 2/2 দেখাইছোঁ আপোনাৰ, ইয়াতকৈ অলপ বিগ সাইজ ল'লে এনেকুৱা ধৰণৰ হ'ব। এইবিলাক 2/4 সাইজৰ হয়। 2/4 এইবিলাক আছে আপোনাৰ 54/32 ইঞ্চৰ আছে। আৰু ইয়াতে এইবিলাকো আছে ভেৰাইটিজ। এইখিনি চবকে ডাঙৰ চাইজ নেকি? এইটো বিগ সাইজ। এইটো সাইজটো 64/32 ইঞ্চ। 64/32 ইঞ্চ। ইয়াত আপুনি ভেৰাইটিজ পাব। এইবিলাক আমাৰ ওচৰত আছে আপোনাৰ মেট ফিনিছৰ ফ্লোৰ টাইলছ। ইয়াত আপুনি ভেৰাইটিজ পাব। ভেৰাইটিজখিনি চাওক, এনেকুৱা ধৰণৰ ফ্লোৰ টাইলছ পাব। এইবিলাক ভেৰাইটিজ আমাৰ ওচৰত এভেইলেবল আছে আৰু বহুতো ভেৰাইটিজ আছে, ইয়াতে চাব পাৰিব আপুনি।
এইবিলাক নতুনকৈ আহিছে আমাৰ ওচৰত ষ্টেপৰ টাইছ হয় ষ্টেয়াৰ কেছত দিব পাৰে আউটডোৰ ষ্টেপত দিব পাৰে এইটো কৈ ৰাইজাৰ ষ্টেপৰ কাৰণে হৈ গ'ল ইয়াত আপুনি ভেৰাইটিজ পাই যাব মানে এইটো কমপ্লিট ষ্টেপ পাবলতে আহিছে ষ্টেপ পাব এইটো ফুল বডি টাইছ বুলি কয় আৰু ইয়াত এটা প্লাছ পইণ্ট আছে নৰ্মেল টাইছৰ নিচিনা নহয় এইবিলাক চাইডবিলাক কমপ্লিট মল্ডিং কৰা থাকে ইয়াত আৰু ইয়াতে ধৰক কোনো ডোপ চুপ নাপায় ষ্টেপ নকৰে মেট ফিনিছ হয় এই বস্তুটো এইটো চাইজটো মেনশ্যন কৰি দিলে আপোনালোকে বনাই দিয়ে চাইজটো এটা ষ্টেণ্ডাৰ্ড চাইজতে পাব আপুনি 4 ফিট পাব 1 ফিট ব্ৰেথৰ পাব মানে এইটো ষ্টেণ্ডাৰ্ড চাইজ হয় এইটো পেয়াৰ চিষ্টেমত আহে ৰিচৰ্ট পাব আৰু নেক্সট মই ইয়াতে আৰু এটা বস্তু দেখিছোঁ মানে এইটো আপোনাৰ যিটো খিৰিকী হয় গ্লাছটো যে এইটো কি বস্তু হয় এইটো ইউপিভিচি উইণ্ডো হয় এইটো বনে ধৰক আপোনাৰ এটা টু টেক মানে দুটা পাল্লাত বনে আৰু এটা হয় থ্ৰী টেক হ'লে ইয়াত আপোনাৰ এটা নেটৰ পাল্লাও থাকিব মস্কিটো নেট থাকিব আৰু এইটো অপাৰেটটো একদম ইজি হয় জাষ্ট লাইটিং হয় আৰু লক চিষ্টেমটো ইয়াতে হয় এনেকৈ আৰু এইটো এতিয়া বেষ্ট মাৰ্কেটত চলি থকা এটা বস্তু মানে কাঠৰ ৰিপ্লেচমেণ্ট এইটো হয় কাঠতো আজিকালি ভাল কাঠ পাবলৈ বহুত দিগদাৰ হৈ যায় এইবিলাকৰ ধৰক টাৰ্মাইটকৈ হয় আৰু ৱাৰেণ্টি থাকে 10 years কোৱালিটি বহুতেই ভাল আৰু ইয়াতে আপোনাৰ গ্লাছ যিবিলাক দেখিছে তাতে কালাৰ ল'ব পাৰে ব্লু আহে ব্লেক আহে ফ্ৰষ্টেড গ্লাছ আহে এইবিলাকত আপোনাৰ স্কোৱাৰ ফিটত আহিব এইবিলাক মানে ইনক্লুডিং থাকে মানে পেকেজ হিচাপে থাকে মানে পেকেজ মানে নহয় আমি স্কোৱাৰ ফিট হিচাপত কৰোঁ স্কোৱাৰ ফিট হিচাপে হয় আৰু ফিটিংটো ইয়াৰ পৰা কৰি ইয়াৰ পৰা আছে কমপ্লিট পাই যাব আমাৰ ইয়াতে আপুনি কালাৰ লাগিলেও পাব আৰু কালাৰ কি আহে ইয়াতে কালাৰ ব্ৰাউন আহে চকলেট আহে তেনেকুৱা ধৰণৰ কালাৰ আহে দাদা এইখিনি কি টাইলছ হয় এইখিনি আপুনি ফ্ল'ৰত দিব পাৰে 2x4 চাইজৰ টাইলছ হয় আজিকালি বাথৰুমতো ইউজ হয় ৱাল ফ্ল'ৰ দুইটাতে ইউজ কৰিব পাৰে ইয়াত আপুনি ভেৰাইটিজ পাব এনেকুৱা ধৰণৰ হয় ইয়াতে মই আপোনাক ফাৰ্ষ্ট দেখাই দিছোঁ এইটো মেট ফিনিছ নি এইটো চুগাৰ ফিনিছ হয় চুগাৰ ফিনিছ হয় ইয়াত এটা প্লাছ পইণ্ট কি আছে ইয়াত মেটো থাকিব প্লাছ গ্ল'চি থাকে নৰ্মেল যিবিলাক টাইছত হয় অকল মেট হয় গ্ল'চিটো নাথাকে ইয়াত মেট আৰু গ্ল'চি দুইটাই পাব আৰু এইটো কয় ডিজিটেল প্ৰিণ্টৰ টাইছ ডিজিটেল প্ৰিণ্ট ৰেণ্ডম ডিজাইন বনে হোৱাৰ পিছত এইটো কয় চুগাৰ ফিনিছ আৰু এইবিলাক টাইছ আছে এইটো হিচাপত আপোনাৰ ডাবল চাৰ্জ তেনেকৈ আপুনি ভেৰাইটিজ পাই যাব আমাৰ ওচৰত এইবিলাক ভেৰাইটিজ আৰু এতিয়া নেক্সট দেখাব লৈছোঁ গ্ৰেনাইটৰ কালেকশ্যন দাদা গ্ৰেনাইটখিনি দেখিছোঁ যে এইবিলাকৰ বিষয়ে অলপ কৈ দিব নি গ্ৰেনাইট ইয়াতে আপোনাৰ কালাৰ বেলেগ বেলেগ আপুনি দেখিছে আৰু ইয়াতে কোৱালিটিও অলপ বেলেগ বেলেগ ধৰণৰ আহে এটা চাউথৰ পৰা আহে এটা ৰাজস্থানৰ পৰা আহে ইয়াত আপুনি ভেৰাইটিজ বেলেগ বেলেগ পাব এইবিলাক আপুনি চাওক এইবিলাক মেইনলি ইউজ হয় কিটচেন স্লেব হৈ গ'ল ষ্টেয়াৰ কেছ হৈ গ'ল এইবিলাকৰ কাৰণে মেইনলি ইউজ হয় আৰু টেবুল টপ বেচিন এইবিলাকৰ কাৰণে মেইনলি ইউজ হয় আৰু ইয়াৰ এইবিলাকৰ থিকনেছ থাকিব 18 mm 16 mm তেনেকুৱা থিকনেছ থাকে আৰু এইটোৰ পৰা স্কোৱাৰ ফিটতে আহিব আৰু এতিয়া আছোঁ আমি ছেকেণ্ড ফ্ল'ৰত ইয়াতে আপোনাৰ চেনিটেৰীৰ লগতে চি পি ফিটিঙৰ সকলোখিনি বস্তু মই দেখা পাইছোঁ গতিকে দাদাই দেখাব কেনেকুৱা ধৰণৰ প্ৰডাক্টবিলাক আছে আৰু ডিজাইনবিলাক কেনেকুৱা মেইনলি আপোনাক প্ৰথমতে দেখাব বিচাৰিছোঁ এইটো হুইলপুল বুলি কয় এইটো বাথটব হয় ইয়াতে আপোনাৰ হট এণ্ড কোল্ডৰ প্ৰভিজন বডি মেছাজ এইবিলাক ফাংচন আছে আৰু ইয়াতে নৰ্মেল লাগিলেও আপুনি পাব চিম্পুল হ'ব তেনেকুৱা ধৰণৰ বাথটবো আমাৰ ওচৰত আছে এইটো কয় হুইলপুল আৰু বাথৰুমৰ আপোনাৰ ফিটিংছৰ ভিতৰত দেখাবলৈ হ'লে এইটো কয় ৱাল মিক্সাৰ এইখিনি ৱাল মিক্সাৰ এইটো যেনেকৈ হট এণ্ড কোল্ডৰ প্ৰভিজন আছে অভাৰচাৰৰ কাৰণে প্ৰভিজন আছে এইটো কয় মিক্সাৰ এইবিলাকক ডাইভেটৰ বুলি কয় ইয়াতো হট এণ্ড চিষ্টেম একেই হট এণ্ড কোল্ড একেলগে উলিয়াব পাৰিব পানীটো ইয়াতো ভেৰাইটিজ এইবিলাক বেলেগ বেলেগ ধৰণৰ আছে অনলি কোল্ড ৱাটাৰৰ কাৰণে এইবিলাক হয় আৰু এইবিলাক হট এণ্ড কোল্ডৰ কাৰণে আপোনাৰ মিক্সাৰ টাইপ হয় আৰু এইটো টেবুল টপ বেচিনৰ কাৰণে এইবিলাক টাইপ হয় ইয়াতে আপোনাৰ এনে কাউণ্টাৰ টপ বেচিন দেখিছে কোমোড দেখিছে এটা ষ্টিম বাথ আছে ষ্টিম ল'বৰ কাৰণে হয় এইটো হৈ গ'ল এইটো মানে কমপ্লিট ষ্টিম পাব ষ্টিম পাব এইটো ষ্টিম ল'বৰ কাৰণে হৈ গ'ল আৰু এইবিলাক কয় ৱাল হেং কোমোড এইবিলাক ৱাল হেং কোমোড আছে ইয়াত আপুনি ভেৰাইটিজ পাব এইবিলাক কয় টেবুল টপ বেচিন এইটো হিচাপতে পাব আৰু আমাৰ ওচৰত আৰু এটা ভেৰাইটিজ আছে জেকুৱাৰ প্ৰিমিয়াম ৰেঞ্জৰ আৰ্টিষ্ট চিৰিজ বুলি কয় এই পাৰ্টটো এইটো চাইডে আছে আপুনি অকণমান চাব পাৰে আৰ্টিষ্ট চিৰিজটো জেকুৱাৰ কোম্পানী এটা প্ৰিমিয়াম ৰেঞ্জ হয় ইয়াতে আপুনি কালেকশ্যন ভেৰাইটিজ পাই যাব এইবিলাক চব বাথৰুম ফিটিংছ এইবিলাক আছে চেনিটেৰীৱেৰ আছে আৰু আমাৰ ওচৰত পাব আপুনি বাথৰুম পাৰ্টিশ্যনো পাব ডিভাইডাৰ পাই যাব বাথৰুমটো ড্ৰাই ৰাখিবৰ কাৰণে সুবিধা হয় এইবিলাক আপুনি পাই যাব এইবিলাক ফিটিং আপোনালোকে কৰি থৈ আহিব নেকি আমাৰ কোম্পানী মানুহে কৰি দিব এইটো ৱাছ বেচিনেই হয় ৱাছ বেচিন হয় এইটো ফ্ল'ৰ মাউণ্টেড হয় অলপ ফেঞ্চি টাইপৰ
বাকি আমাৰ ওচৰত আপুনি গিজাৰ পাব এভেইলেবল এইবিলাক গিজাৰৰ কালেকশ্যন আছে এইটো লিটাৰ প্ৰাইচ আপুনি বেলেগ বেলেগ পাব আমি ব্ৰেণ্ড ৰাখোঁ জেকোৱাৰ কোম্পানী ব্ৰেণ্ডৰ ৰাখোঁ অকল জেকোৱাৰ ৰাখে 10 years আপোনাৰ সাৰ্ভিস ফ্ৰী থাকে এইবিলাকৰ আৰু কোৱালিটি বেষ্ট হয় বাকি যিখিনি স্যানিটাৰী বস্তু সেইখিনি কোম্পানী স্যানিটাৰী আমি মেইনলি জেকোৱাৰ ৰাখোঁ হিনৱেৰ পাব আৰু পোলাৰ্ছ তেনেকৈ আছে ব্ৰেণ্ড বেলেগ ব্ৰেণ্ডৰ পাই যাব আৰু আমাৰ ইয়াত পাব আপুনি চাৱাৰ ইনক্লুডাৰ পাব চাৱাৰ ইনক্লুডাৰ পাই যাব এটা বডি শাওয়ার ওভারেজ শাওয়ার বডি শাওয়ার মেইনলি বাথরুমটো ড্ৰাই ৰাখিবৰ কাৰণে বস্তুটো ইউজ কৰা হয় বাকী আপুনি চেনিটাৰী এইবিলাক কমত পাই যাব বেচিন ৱাল হাইং বেচিন পাব আৰু ফেন্সি টাইপৰ যদি আপোনাৰ দৰকাৰ হয় এইবিলাক আছে এটাতো বাথৰুমৰ এসেসৰি হয় বাথৰুমৰ কাৰণে হয় আৰু গ্লাছটো পাম নি বেলেগ বেলেগ গ্লাছ আৰু আছে ভেৰাইটিজ পাব আমাৰ সব ফেন্সি বেচিন পাব এইবিলাক টেবুল টপত ইউজ কৰা হয় কাউণ্টাৰ বনাই তাৰ ওপৰত এইবিলাক বহুৱা হয় ইয়াতে আপুনি ভেৰাইটিজ পাই যাব এইখিনি সনেটৰ সনেট কোম্পানীৰ আৰু বেলেগ ব্ৰেণ্ডৰ আমাৰ ওচৰত পাব এইটো ফাইবাৰ আছে গ্লাছৰ পাব ফাইবাৰ আছে এনেকুৱা ধৰণৰ পাব আৰু এইবিলাক যিখিনি আছে এইফালে যিখিনি আপুনি দেখিছে এইটো ভেৰাইটি বুলি কয় ইয়াতে ৰেডিমেড আহে বস্তুটো উইথ বক্স এখতে আহে ইয়াত চেল থাকিব ইউজফুল হয় উইথ মিৰৰ পাই যাব ইয়াতে আপুনি কালেকশ্যন আছে বেলেগ বেলেগ এইবিলাকৰ ভেৰাইটিজ পাব এইটো চাইজো আছে তেনেকুৱা ভেৰাইটিজ জয়ংকো লাইফষ্টাইল হৈছে 1988তে এষ্টাব্লিছ হোৱা এটা ভাল ব্ৰেণ্ড যোৰহাটৰ আৰু যাৰ প্ৰতিষ্ঠা কৰিছিলে তিলক চন্দ্ৰ মহেশ্বৰ ডাঙৰীয়াই তেওঁ হৈছে জে বি কলেজৰ এক্স প্ৰফেচাৰ আৰু বৰ্তমান এই জয়ংকো লাইফষ্টাইলৰ ব্ৰাঞ্চ শিৱসাগৰৰ বোকাখাটত অপেনিং কৰা হৈছে আৰু যোৰহাটৰ যিটো ব্ৰাঞ্চটো ইয়াৰ লোকেশ্যনটো হৈছে যোৰহাটৰ 10 এনকোৰ ওচৰত আৰু ইয়াৰ যিখিনি কণ্টেক্ট নাম্বাৰ আৰু গুগল মেপৰ লোকেশ্যন সকলোখিনি মই ডেছক্ৰিপশ্যনত দি দিম তাতে গৈ পেলাই আপুনি ভিজিট কৰিব পাৰিব আৰু এই শ্ব'ৰুমতে আপুনি ঘৰ বনাবৰ কাৰণে সকলো ধৰণৰ সামগ্ৰী বাথৰুমৰ কাৰণে সামগ্ৰী ইলেক্ট্ৰিকেল সামগ্ৰী পৰা সামগ্ৰী সকলো এটো যে সামগ্ৰী ইয়াতে সুলভ মূল্যত পোৱা যাব আৰু গতিকে আপুনি ইয়ালৈ আহক আহি পেলাই ভিজিট কৰকহি কাৰণ মই ভিডিঅ'ত সকলোখিনি দেখাবলৈ সক্ষম হোৱা নাই গতিকে এইটো আছিলে আজিৰ ভিডিঅ' যদি আপুনি ভিডিঅ'ৰ ইনফৰমেশ্যনখিনি ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে নতুন এটা ভিডিঅ'ত পুনৰ লগ পোৱাৰ আজিলৈ বাই বাই জয় অসম